সকলোৰে ভাল আজি আমি আহি উপস্থিত হৈছো এখন ধুনিয়া শোৰুমলে আৰু শোৰুমখনৰ নাম হৈছে মি এণ্ড মাই মম যেটো তেজপুৰৰ পৰা গুৱাহাটীলৈ যোৱা যেটো হাইৱে আছে সেই মানে মঙ্গলদৈৰ হেবাৰঘাটৰ একেবাৰে ওচৰত আছে এই শোৰুমটোৰ নাম হৈছে মি এণ্ড মাই মম ইয়াতে বহুত ধুনীয়া অসমীয়া গহনা পোৱা যায় আমি বুন্ধিয়া পৰা আৰু মই ইয়াত আহিছো বলক আমি চাই লওঁ আহক आज एया धुनिया शोरूम आई भेबारघाट इंते बहुत दिन कह गहना लगे लगे और इतने तमें खूब कम पाएकार आज लो बेजा कजिया थके ऊपर आज गहना इतने सब गलामलर बस्तु पाए तलत तार पास ऊपर धुनिया के तीटा मानु लेडिजर कारण गहना आसे तार पास इतना আপোনালোকেও যদি লব বিচাৰে তেতিয়াহলে আপোনালোকে অনলাইনতো লব পাৰিব আৰু অফলাইনত আহি ইয়াতে চাইও লব পাৰিব ৱাও এহেন্ত দেহাতত পোৱা নাই যেতিয়া নেকি মই গহনা দিম বুলি কৈছো তাৰ পিছত ইয়াতে সুচাকে কমত পায় আৰু চাওক ৱাও কি মজা লাগিছে ইয়া ইমান ডাঙৰ দোকান তলতো আছে ওপৰতো আছে আৰু ইয়াতে এইয়া বাইদেউ আছে বাইদেউ নমস্কাৰ নমস্কাৰ হয় আজি আহিলো বাইদেউ ইহঁতে বহুত গহনা লাগে লাগে বুলি কৈ আছিল তাৰপিছত বহুতৰ মুখত শুনিও আছো কমত পায় বুলি সেইকাৰণে আহিলো লৈ ফেলে বাইদেউ এটা ধুনীয়াকে আমাক দিয়াচোন এটা কাজিয়া কৰি থাকে মানে গহনাৰ কাৰণে হয় বাইদেউ হয় হয় এতিয়া ভাল ভাল চাই দিয়াচোন দেখাই কোনযোৰ ক'লা পিন্ধি আহিছে গতিকে সব পাই লৰা মানুহ নাই নেকি বাইদেউ লৰাৰ কাৰণে স্পেচিয়েল ডিজাইন এটা ভাবিছিলো কিন্তু কি কবা এই কভিডে বৰ জ্বলাই মাৰিছে তেনেকুৱাতে তোমাৰ নেক্সট কাৰ্ফিউ আহি গল কাৰখানাৰ কামবিলাক অলপ বন্ধ হল কিন্তু লৰা মানুহৰ কাৰণে কৰি আছো হ'ব হ'ব কথা নাই লৰা মানুহ বাৰু পিছত পিন্ধিম মুঠতে এই দুটা সন্তুষ্ট কৰ আৰু বহুত দোকান ঘূৰিলো কিন্তু এনেকুৱা কমত তাৰমানে পোৱা নাই সেইকাৰণে মই ইয়াত লাগি আহিলো এইটো এটা চোৱাচোন এতিয়া নতুনকে আহিছে এয়া চাওক কিমান সুন্দৰভাৱে আমাৰ বাইদেউয়ে অসমীয়া গহনা ডিজাইন কৰিছে বাহ এজোপা আৰু বাহৰ পৰা আমাৰ অসমীয়া সমাজত কেনেদৰে খালৈ তাৰপিছত এয়া এখন হৈছে চালনি তাৰপিছত এইটো হৈছে বাহজোপা তেনেকৈ তেওঁ ইমান ধুনীয়াকৈ অসমীয়া গহনাত প্ৰকাশ কৰি পেলাইছে চাই লওক আপোনালোকে আৰু এইটো একদম ধানৰ হিৰিৰ দৰে চাওচোন বাৰু যিটো নেকি যান্ত্ৰিকতা যুগত লুপ্ত পাই আহিছে আৰু বাইদেউয়ে এইবিলাক গহনাৰ জৰিয়তে জীয়াই ৰাখিব চেষ্টা কৰি আছে মানে আমাৰ অসমীয়া সমাজখনৰ এটা সুন্দৰ বিৱৰণ তেওঁ গহনাৰ জৰিয়তে দিব বিচাৰিছে এয়া চাওকচোন ইমান সুন্দৰকে আৰু ধুনীয়া তোমাকো সাজিছে এইটোদি এইটোদি ভালো লাগিছে আৰু গোটেইখিনি মেক্স কৰিছে যে এইটো ভুজিয়া বুলি কোনো চিনিয়ে নাপাব আৰু বুন্দিয়াইনো কি কৰি আছে চাওঁচোন এই কোনটো পিন্ধিছি আৰু এয়া চাওক এই লগত কাপোৰযোৰৰ কাৰণে হয়তো অলপমান হেৰি হ'ব পাৰে বস্তুটো ফুটি নুঠবাও পাৰে কিন্তু এই কলাৰ কাৰণে ধুনীয়াকৈ ফুটি উঠিছে কিন্তু এয়া চাওকচোন ইয়াতেও ধুনীয়াকৈ বাইদেউ ডিজাইন দিছে এইখন হ'ল চালনী আৰু ইয়াতে ধুনীয়াকৈ ধানৰ যিটো হিৰৰ নিচিনাকৈ এইটো বনাইছে বাইদেউ আৰু খুবেই ধুনীয়া লাগিছে এয়া ফুটিত বাকী নাই ইহঁতৰ আজি আৰু চাওকচোন এয়া কিমান বস্তু আছে আৰু বস্তু বিচাৰি হাবা থুৰি একেবাৰে খাব নালাগে এখন বিয়াৰ কাৰণে সম্পূৰ্ণ ছোৱালী মানুহ কাৰণে চব বস্তু পায় বাইদেউ ইয়াতে কি কি বস্তু পায় ইয়াত ইয়াতে মানে আগতেতো অসমীয়া গহনা এনেকুৱা আছিলে মুঠি খাৰু ডিঙিত পিন্ধাটো আৰু কাণফুলি সেইখিনি আছিলে কিন্তু সময়ৰ লগত চব বস্তু আগবাঢ়ি যায় ন লাহে লাহে তোমাৰ গ্ৰাহকসকলৰো ডিমাণ্ড বাঢ়িলে বৰ্তমান সময়ত কপালীৰ পৰা যিটো আমাৰ কাপোৰত মৰা ব্ৰজ পিন থাকে ব্ৰজ পিনটোলৈকে পায় সম্পূৰ্ণ আৰু বৰ্তমানটো মই নাকফুলিও বনোৱাই আছো আচ্ছা নাকফুলি বনাই ইয়াতে কাৰখানা আছে কাৰণে কমত দিব পাৰে নেকি বাইদেউ সেইটোৱে আচলতে মানে অসমীয়া গহনা বহুতেই নাজানে প্ৰায় সন্মুখীন হোৱা এটা প্ৰশ্ন মই আজি তোমাক কওঁ বহুতেই সোধে এইটো অৰিজিন কেঁচা সোণ হয়
অরজিন কেসা হন বহুতে ভাবে অসমীয়া গহনা মানে কেসা হন কিন্তু নহয় অসমীয়া গহনাটো আমাৰ পৰম্পৰাগত একদম অতীতৰ পৰা চলি আহিছে কেসা হন বুলি কলে হল এইটো এটো কেসা হন হ্যান্ডমেড আৰু এইটো হল বৰপেটিয়া যেটো মেচিন মেড দুটা মাধ্যমত হয় এটা হল হ্যান্ডমেড এটা হল মেচিন মেড আৰু এই কারখানাটো আছে বৰপেটাত যেখিনি আমাৰ মেচিনত বনোৱা হয় ইয়াত মিনাৰ কাম আহে এনেকুৱা ষ্টোনৰ কাম আহে এয়া হৈছে আমাৰ সম্পূৰ্ণ নিজৰ নিজৰ কাৰিকৰে বনাই কারখানা হৈছে বৰপেটাত আৰু এয়া হৈছে ৰণথলী ৰণথলীৰ যি সমূহ আমাৰ থলুৱা কাৰিকৰ থাকে তেওঁলোক আচলতে একো একোজন শিল্পী হয় আৰু তেওঁলোকৰ কারখানা সমূহ আজি ষ্টাৰ্ট হোৱা নহয় তেওঁলোকৰ ধৰা ককাকে চলাইছিলে ককা ঢুকোৱাৰ পিছত কারখানাটো তেওঁৰ দেউতাকে সম্ভালি ললে দেউতাকে এৰি দিয়াৰ পিছত তেওঁৰ পুতেকে সম্ভালি ললে তেনেকে এটা প্ৰজন্মৰ পৰা ইটো প্ৰজন্মলৈ কারখানাবোৰ চলি আহিছে আৰু আমি সম্পূৰ্ণ সেই কাৰিকৰৰ সকলৰ লগত জড়িত হৈ কাম কৰি আছো যিটো কাৰণত আমি এটা উচিত মূল্যত সম্পূৰ্ণ এটা বিশুদ্ধ বস্তু আগবঢ়াব পাৰো ইয়াতে একো ভেজাল নাই 1% ৰূপৰ লগত একো মিক্স কৰা নাযায় একো ভেজাল নাই সেইকাৰণে বহুত মানুহ আহে আমিও গম পাই আছো আজি আহিলো আহি ফালে এয়া ধুনীয়াকৈ ইহঁতক পিন্ধাই দিছে এতিয়া কোনটো পচন্দ গেছি আৰু আপোনালোকেও কমেণ্ট কৰি জনাবচোন ভাল লাগছে নে নাই বুলি আৰু নিজে মানে ডিজাইনটো কৰিছিলো এইটো তোমাৰ গাগৰি বুলি কয় অসমীয়া গহনাত গাগৰি জুমবিৰি ডুগডুগি এইটো একদম অতীতৰ পৰা চলি অহা মানে এতিয়া মানে কি নতুন প্ৰজন্মই জুৱেলাৰী বিলাকক অকণমান নিউ ষ্টাইলত পিন্ধিব বিচাৰে যাতে মানে অকণমান কুৰ্তি বা এনেকুৱাৰ লগতো পিন্ধিব পাৰে এই গাগৰিটোক মাল্টি কালাৰ মিনা দি পেলাই ইয়াত পলিচ কৰা নাই সম্পূৰ্ণ ৰূপে আছে চোৱা ইয়াত গোল্ডেন কালাৰ নাই চব ৰূপ ৰূপৰ ওপৰত ইয়াতে এইবোৰ মাল্টি কালাৰ মিনা এইটো মেচিন মেড হয় এই গাগৰিটোক মই তিনিটা কৰি পেলাই অকণমান চেইন কৰি ইয়াত এটা হেভি কৰি দিছো যাতে মংগলদৈতে খুব সুন্দরকে পায় আর গুয়াহাটির দামতে ইয়াতেও পাব এইবিলাক চাকচুন ইমান ধুনিয়াকে সজাই ধৈছি কিন্তু জায়গাটো সরুর কারণে ইয়াতে অসুবিধা অলমান কম আছে কিন্তু আর হেৰি গুদামত স্টক করে থৈ দিছি ধুনিয়াকে এখন বিয়াৰ কাৰণে ছোৱালী মানুহ সম্পূৰ্ণ ইয়াতে পাব গোটেইখিনি পাব একো চিন্তাই কৰিব নালাগে আৰু ইমান সুন্দৰকে ভেজালে নাই আৰু ইহঁতক মই পিন্ধাই দেখুৱাইছো এয়া আপোনালোকে চাওকচোন বাৰু ভাল লাগিছে নে নাই আৰু এইটো কি পিন্ধিছি আৰু ভাল লাগিছে নে নাই পিন্ধি ভালে পচন্দ গেছি নে নাই আৰু বাইদেউ যদি কাষ্টমাৰে লাগিব বিচাৰে বা বিচাৰে তেতিয়া হলে কত যোগাযোগ কৰিব ইয়াত লাগিতো আইভা নৰবাও পাৰে দূৰৰ পৰা হলি সেইটো হয় বহুত দূৰৰ কাষ্টমাৰৰ অৰ্ডাৰ থাকে তোমালোক আহাৰ আগতে মোৰ বিশ্বনাথ চাৰিআলিৰ পৰা এটা ফোন আহিছে বা দিল্লী উৰিষ্যা কেৰেলা এনেকুৱালৈকেও গৈ আছে মোৰ ফেচবুকটো পূৰবী শইকীয়া মহন্ত বুলি আছে ইনষ্টাগ্ৰামত আছো লগতে সৰুকে এটা মোৰ ইউটিউব চেনেলো আছে আৰু মোৰ ফোন নাম্বাৰটো হৈছে 9706102777 আৰু দোকানখন মি এণ্ড মাই মম ডিপাৰ্টমেণ্টেল ষ্ট'ৰ ভেবাৰঘাটতে আৰু ইয়াতে আমি যিমানখিনি পাৰোঁ মানে গ্ৰাহকৰ সুবিধা অৰ্থে গ্ৰচেৰীৰ পৰা বাথৰুম আইটেমৰ পৰা কিটচেনৰ পৰা গাৰ্ডেনিং আইটেমৰ পৰা যদিও এখন সৰু মানে আমাৰ ঠাই কম বাৰু বৰ্তমান কিন্তু হেঁচি ঠেলি হলেও আমি বস্তুবোৰ ৰাখিব চেষ্টা কৰিছো লগতে আমি অসমীয়া গহনাটো ৰাখিছো যিহেতু বিচাৰে সকলোৱে হয় হয় বাইদেউ আৰু ইহঁতকো লৈ আহিছো আজি ভাল লাগিছে ইহঁতৰ পচন্দ গেছি বহুত দোকান খুলিলো কিন্তু পচন্দ হোৱা নাছিল ইয়াৰ পৰা ধুনীয়াকে এয়া দেৱালীৰ কাৰণে নেকি দেৱালীৰ কাৰণে আৰু এয়া মই ভেবাঘাটতে আছো বৰ্তমান মি এম মাই মম আৰু ইয়াতে খুব ধুনীয়াকে গহনাৰ লগতে এয়া ধুনীয়া এখন ঘৰৰ কাৰণে চব বস্তু পাব আৰু হোলচেল ৰেটত পাব ধুনীয়াকে আপোনালোকে আহক ধুনীয়াকে লৈ যাওক আহি আৰু এয়া বাইদেউ এটা ইউটিউব চেনেলো আছে আপোনালোকে চাব পাৰে ইউটিউব চেনেলটোৰ নাম কি নতুন নতুন বস্তু আহিলে বাইদেৱে সেইটো ভিডিঅ'ত পাই থাকিব আপোনালোকে ধুনীয়াকৈ চাই পেলাই আহিব পাৰিব আৰু এয়া চাওকচোন সৰু ছোৱালীয়ে উমলাৰ কাৰণে এইবিলাক আৰু আমাৰ হলি তেতিয়াহ'লে ইয়াৰ পৰাই লৈ যাম আহি ধুনীয়াকৈ
আৰু ইয়া হৰচলি ধুনিয়াকে জয়ত উমাই থব পাৰিব। তাৰপিছত এইবিলাক এতিয়া মোৰ এক মাহ দুই মাহত লাগি গালি খোৱাটো কমি থাকিব ইহঁতক বস্তুখিনি দিব পাৰিলে। হয় হয় বাইদেউ কৃপাতে এইখিনি বাইদেউ ইমান ধুনীয়াকে যে তিৰোতা মানুহবিলাকক সন্তুষ্ট কৰি আছে সেইকাৰণে ভাল লাগিছে। আমাৰ মতা মানুহবিলাক এতিয়া আমি সকাহ পাইছোঁ কিছু হ'লেও গালি নাপাৰে আৰু ধুনীয়াকে বাইদেৱে বুজাই দিছে ক'ত কেনেকে পায় আৰু আপোনালোকে এইবিলাক যদি মোৰ ব্লগটো চাই আহা আপোনালোকে যদি বিয়াৰ কাৰণে লাগে তেতিয়াহ'লে বহুত অফাৰত বস্তু ভাবি আৰু মোৰ নাম কৈ দিলে তেতিয়াহ'লে হয়তো স্পেচিয়েল ডিস্কাউণ্ট দিম যদি এইটো ব্লগ চাই পেলাই আহে। লৈ ল'বি দেই আহাৰ লগে লগে ধুনীয়াকে। আৰু এয়া কি কবি তুমি এয়া বহুত বেছি ধুনীয়া ধুনীয়া ইয়াতে অসমীয়া গহনা আছে আপোনালোক আহক আৰু বিয়াৰ কাৰণে যিবোৰ কইনাৰ প্ৰয়োজনীয় সামগ্ৰী গোটেইবোৰেই পাব ইয়াতে আৰু আপোনালোকে গোটেই মঙ্গলেখন ঘূৰি থাকিব নালাগে আৰু এঠাইত আহিলে গোটেইবোৰ হৈ যাব। আৰু গহনাৰ লগতে আমি তলত অলপ মেকআপৰ নেইল পলিচ লিপষ্টিক ফাউণ্ডেশ্যন এনেকুৱা ধৰণৰো বস্তু ৰাখিছো বেগ এনেকুৱাও ৰাখিছো কইনা এজনীক যিখিনি বস্তু লাগে সাধাৰণতে। হয় হয় বাইদেউ তলত লাগি যাম এতিয়া বৰ্তমান এইখিনি দেখুৱাটো হৈছে বাইদেউ ইহঁতক আৰু পচন্দ হ'ল সজাই থব পাৰি ইয়াতে এইটো গড় অসমীয়াৰ জাপি ঢোল পেপা সকলোবিলাক আছে ইয়াতে য'ত নেকি নোহোৱা হব ধৰিছে মানে সকলোৱেতো জানে ন এলুমিনিয়ামত খোৱাটো কিমানেই বেয়া এই মাটিৰ বাচনটো মাইক্ৰৱেভতো ইউজ কৰিব পাৰি গেছতো ইউজ কৰিব পাৰি চৌকাটো ইউজ কৰিব পাৰি কম জুইত এয়া কম জুইত এইটো ঠাটো বনাব পাৰি পাৰি অ ভেজাল কাৰণে পটকে কিবা এটা হয় আৰু এয়া বাইদেউ এইবিলাক ধুনীয়াকে ইমান ডাঙৰ দোকানত মাটিৰ বস্তু ৰাখি থৈছে বাঁহ বেতৰ বস্তুও আছে ইয়াতে ইমান ধুনীয়াকে আৰু এটা পাকা ঘৰত সজাই থলে ইমান ধুনীয়াকে ফুটি উঠিব এয়া চাওকচোন আৰু বেছি দামো নহয় এইটো ইমানখিনি খেচেমি বাঁহৰ দাম আজিকালি ইমান দাম তথাপি কিন্তু ইমান দাম নহয় এইটো যোৰা হ'ল 199 কিন্তু 200 টকাই এটা খালে চাওকচোন ইমানখিনি টাইম লাগে বাঁহৰ খৰচ আছে তেওঁ কিন্তু ইমান কমত পায় কষ্ট হয়। আমি এতিয়া বৰ্তমান ওপৰৰ পৰা তলত লাগি নামি আহিলোঁ ইহঁতক কি কি লাগে ল'লা এতিয়া আমি ঘৰত যাম ঘৰৰ পৰা নামি আহি থাকোঁতে এয়া তলত আৰু খোৱা বস্তু দোকান আছে এয়া চাওক আৰু ইহঁতে ইমান তাৰমানে বুন্দিয়াই ভুজিয়াই ভাল পাইছে আৰু কেৱল খাওঁ খাওঁ কৰি আছে আহাৰ পেৰে ইয়াতে গহনাৰ লগতে এইবিলাক ছোৱালী মানুহৰ মেকআপৰ যোগাৰ আৰু কি কি পোৱা যায় মইতো অলপ আগত কৈছোৱেই কিটচেনৰ পৰা বাথৰুমলৈকে মানে যিখিনি মানুহৰ দৈনন্দিন দৰকাৰ হয় সকলোখিনি আমি অকণমান অকণমানকৈ ৰাখিবলৈ চেষ্টা কৰিছো। মই ক'লোৱেই কইনা এজনীয়ে ব্যৱহাৰ কৰা থুলমূলকৈ এইবোৰ ফাউণ্ডেশ্যন বা পাউডাৰ আৰু ক'ৰবাত ইহঁতে থৈছে প্লাছাৰ এনেকুৱা আমি অকণমান ৰাখিছো এইবোৰ খোপাত মৰা ফুল তাৰপিছত চকুত লগোৱা এইবোৰ যদি লাগে আপোনালোকক ধুনীয়াকে আহিব ভেবাৰঘাটত আৰু মোৰ কথা কলি অফাৰ দিম বুলি কৈছে বাইদেউয়ে আৰু লৈ যাব পাৰিব আৰু ইহঁতৰ বিয়া হলিটো ইয়াত লাগি আহিবয়ে ধুনীয়াকে নিবা আহিবয়ে তাৰপিছত এক চাকচোন ইমান ধুনীয়াকে সজাই ধৰিছে আৰু যোনটো বস্তু লাগে সোনটো বস্তু বাছি বাছি ললিয়ে হ'ল ইয়াতে আৰু একো ভেজাল নাই চিন্তা নাই হৈ গ'ল বজাৰ বজেন্দ্ৰ ভাণ্ডাৰ আমাৰ দৰঙৰ প্ৰায় সকলোৱে চিনিয়ে পায় আমাৰ মঙ্গলদৈৰ এখন বিখ্যাত গেলামালৰ দোকান আৰু আপোনালোকে যদি মি এণ্ড মাই মমখন বিচাৰোঁতে কিবা অসুবিধা হয় তেতিয়াহ'লে আপোনালোক বজেন্দ্ৰ ভাণ্ডাৰলৈ আহিব তেতিয়াহ'লে আপোনালোকক ডিটেইলছ দিব মানে এড্ৰেছটো দি দিব তেতিয়াহ'লে আপোনালোকে মি এণ্ড মাই মমখন বিচাৰোঁতে অতি সুবিধা হ'ব আৰু এইখন হৈছে পুৰণি দোকান তিনিজন ভাই ককায়েকে মি এণ্ড মাই মম আৰু বজেন্দ্ৰ ভাণ্ডাৰখন ধুনীয়াকৈ চলাই আছে আৰু লগতে আমি দুজনী বাইদেউৰ তাত আমি অসমীয়া গহনা